Hi, hello, namaskar. Welcome to my YouTube channel, 2-in-1 blog. So, aji ami goi asu Digboi jua pasot ami eta logo eta ahi ase Pengri pora tar pasot tar mane pick up koribo jabo ase. To mai full ready hoi kine ulaisu aru apale road ase road osot bonwa nai karon bhoy lage karon bhoy lage tar pasot চাওঁ এতিয়া বাছৰ কাৰণে ৱেইট কৰি আছোঁ বাছ অহাৰ পাছত আৰু যাওঁ দেখিবই আৰু যোনটো আহি আছে এই মোৰ কাৰণে বহুত স্পেচিয়েল আৰু মানে মোৰ বেষ্ট ফ্ৰেণ্ড লাইফত ফাৰ্ষ্ট টাইম লগ হ'ব সিহঁতৰ লগত মিনছ তিনিচুকীয়ালৈকে আহিব তিনিজন তাৰপাছত এজনহে একজনকে লগ পাম মানে দেখিবই তো লগ যাওঁ কেনেকৈ লাগিব গম পাই যাম এম্বুলেন্স গৈ আছে আমাৰ এম্বুলেন্স তাৰপাছত ফুল ৰেডি আৰু আজি কি হ'ব এনেকুৱা হ'লে এতিয়ালৈকে বাছ আহিয়ে পোৱা নাই দিমাগ বেয়া হৈ গৈছে বহি বহি আমনি লাগি গৈছে এনেকুৱা হ'লে আজি লগ পোৱা নহ'ব চাগে লগৰক কিমান দেৰি ৰখা হ'ব কিজানে চাওঁ আৰু আধা ঘণ্টামান ৰুকি চাওঁ নহ'লে লগৰক ফোন কৰি জনাই দিব লাগে আহিব নোৱাৰোঁ দেই বুলি কি ফাইনেলি বাছত উঠি পালোঁ এতিয়া পাছত সেইটো ওপৰত বহিছোঁ আগফালে চিটত চাওঁ দেখিবলৈ কিমান সময় লাগিব চাইছোঁ তাত গৈ মেলি কোনো বজাব ডিগবৈ আহি পালোঁ এদিন লগৰ আহি পোৱা নাই লগৰ আছে মাকুমতে লগৰ আহিবলৈ অলপ সময় লাগিব তো ইয়াত কি কৰিম বহি বহি আমনি লাগি গ'ল 5 মিনিটটো হৈ গ'ল আৰু চাওঁ কিমান সময় লাগিব ইয়াত তাৰপাছত লগৰ আহিলে মানে দেখাম নহয় মোৰ বেষ্ট ফ্ৰেণ্ডক মোৰ বেষ্ট ফ্ৰেণ্ডক তাক আহিব দিওঁ আৰু বহুত বেয়া লাগি আছে কচোন চে খুচি বৰ কি ক'ব আৰু কওক মই আপোনাক দেখাই আছো মোৰ বেষ্ট ফ্ৰেণ্ড বহুত ৰাতি হৈ গ'ল আজি লগৰ কাৰণে ৰাতি হৈ গ'ল আজি আজি নেক্সট ডে আৰু তাৰপাছত কালি দিনটো পাৰ হৈ গ'ল এনেকৈ লগৰক লগ কৰি কিনে ৰাতি হৈ গৈছিলে চাৰে চাগে তো এতিয়া আকৌ ৰিটাৰ্ণ মই ঘৰ যাব লাগিব ঘৰ গৈ কিনে মানে ডিউটি যাব লাগে ডিউটিত গৈ কিনে এতিয়া মোৰ যোনটো জেচিবি চলাওঁ মই এইটো জেচিবিক ধুব লাগিব কাৰণ কি কৰিম বিশ্বকৰ্মা আহি আছে কি বস্তু নাই মই নিজে ধুম আকৌ মই নিজে চলাওঁ মই নিজে ধুব লাগিব ন হায়াৰ মঙাই দে আছে না মানুহ ইমান তোমাকে লৈ যাব লাগিব যাবা নি 500 টকা দিবি যাব নাই লগৰ এনেকা থাকে লগৰ বৰ্তমান এতিয়া মই আকৌ মেজিকত উঠিছোঁ মেজিকত গৈ আছো মেজিকত যোৱা পাছত বহুত সময় লাগিব এতিয়া মই আপোনাৰ লালমাটি বুলি কয় এইটো লালমাটি এৰিয়া পেংগ্ৰীৰ পৰা বজাৰ পৰা অলপ দূৰত তাৰপিছত পামগৈ এতিয়া কেৰেডং পোৱাৰ পাছত আকৌ মাৰ্গেৰিটা পাম মাৰ্গেৰিটৰ পৰা আকৌ বেলেগ গাড়ী ধৰি কিনে আকৌ আপোনাৰ লিটুলৈকে যাব লাগিব লিটুত আছে মেইন অফিচ ডিউটি কৰা চাই থাকক
এতিয়া এইটো মাইকেটা ব্ৰিজ, আগৰ ব্লগত দেখিছিলোঁ এইটো ব্ৰিজ, সেইদিনাখন আমি এইটো ৰাস্তা দি গৈ আছিলোঁ। আজি এইটো ৰাস্তা দি আকৌ দলংখন ক্ৰছ কৰি লওঁ, তাৰপিছত আকৌ যাওঁ। এতিয়া বাছত আকৌ উঠিলোঁ, এতিয়া গৈ পিনি আকৌ লিজুত নামিম, লিজুত নামি মেলি আকৌ তেল লৈ যাব লাগিব জেচিবিৰ কাৰণে, তাৰপাছত যাওঁ আৰু তেল চেল লৈ মেলি লিজুত নামিম, লিজুত নামি কিনে তেল লৈ কিনে যাওঁ আৰু।